জেদৰ কাৰণে মই মোৰ মান সন্মান সব বিসৰ্জন দিব নোৱাৰো নহয় বহুত বুজাইছে আংকল কিন্তু প্ৰিয়াই নুবুজে মই কৈছিলো নহয় এই প্ৰিয়াৰ বাবে আপোনাৰ আত্মসন্মানৰ শ্ৰদ্ধা পাতিব লাগিব তুমি মনে মনে থাকা জ্বলা জুই ঘিউ ঢালি নাথাকিবা কৈ দিছো জ্বলি উঠা বন জুইত ঘিউ ঢলাৰ প্ৰয়োজন নাই খাদ্যবিলাক নিজে নিজে হ'ব এতিয়া বেছি বিতৰ্ক কৰি থাকিলে সমস্যাৰ নপৰে আন্টি বাঢ়িবহে আংকল মই ভাবো যিমান পাৰে সোনকালে প্ৰিয়াক আমেৰিকালৈ পঠিয়াই দিয়ক তাই বোলে পুনৰ আমেৰিকালৈ উভতি নাযায় হৈছিল মিল আপুনি আকাশক কওক তাইক বুজাই বহাই পঠিয়াই দিয়ক আৰু যদি নুবুজে তেজা পুত্ৰী কৰি ঘৰৰ পৰা বাহিৰ কৰি দিয়ক এটা ডাঙৰ খবৰ আছে বস ডাঙৰ খবৰ আছে ডাঙৰ খবৰ কি ডাঙৰ খবৰ আশ্ৰমত জুই লাগিছে বস আশ্ৰমৰ আশে পাশে থকা তাই সকলো ঘৰ পুৰি চাফা আৰু তাত থকা মানুহবোৰ মানুহ কোনো মৰা নাই বস কিন্তু বহুতো মানুহ আহত হৈছে কিন্তু হঠাৎ আশ্ৰমত জুই লগালে কোনে আকাশ নীল বৰুৱাই বস হয় বস আকাশ নীল বৰুৱাই ৰুদ্ৰ নামৰ জানুৱাৰটোক বুজনি দিবলৈ বহুত চেষ্টা কৰিছিল সি হেনো নামানিলে ৰুদ্ৰ হেনো খঙতে তাক বহুত অপমান কৰিলে আৰু সেই খঙতে সি অন্যায় হৈছে ভীষণ অন্যায় হৈছে প্ৰিয়া নামানিবা মোক দেউতা তোমালোক মানুহ নহয় মানুহ ৰূপী ৰাজ্য হয় তোমালোক প্ৰিয়া শুনছি দেউতা আৰু এটা শব্দ নকবা মই তোমালোকক ঘৃণ কৰোঁ প্ৰিয়া ক'লৈ যাওঁ তই শিৱশান্তি আশ্ৰমলৈ তই বলিয়া হৈছ নেকি মই বলিয়া হৈছো মোক বাধা দিবলৈ চেষ্টা নকৰিবা দেউতা তোমাৰ পাপৰ প্ৰায়শ্চিত্ত কৰিবলৈ মই আশ্ৰমলৈ যাম আৰু সকলোকে হাত জোৰ কৰি কওঁ মোক আপোনালোকে ক্ষমা কৰি দিয়ক মই এজন টকাৰ পাছত দৌৰি ফুৰা অহংকাৰী স্বাৰ্থপৰ হৃদয়হীন পিতৃৰ একমাত্ৰ কন্যা মই ঘৃণ কৰোঁ দেউতা তোমালোকক আপুনি চিন্তা নকৰিব বস প্ৰিয়া বৰ্তমান আৱেগিক হৈ আছে কোৱাৰ আৱেগবোৰ সময়ৰ লগে লগে বৰফৰ দৰেই গলিছে বস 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 সৰ্বনাশ হৈছে বস সৰ্বনাশ হৈছে কি হ'ল শিৱশান্তি আশ্ৰমত আকাশ নীল বৰুৱা বৰ বেয়াকৈ আঘাতপ্ৰাপ্ত হৈছে কি ভৰি এখনৰ হাড় ছিঙি গৈছে আমাৰ নিচিনা সৰু সৰু মানুহৰ জন্ম হ'লে এনেকৈ কান্দি কান্দি জীয়াই থাকিবই লাগিব কিন্তু ই জন্ম লাভ কৰা তাৰ দুৰ্ভাগ্যৰ যন্ত্ৰণাই ভুগিব লাগিব প্ৰিয়া ইয়াৰ দুৰ্ভগীয়া পিতৃয়ে তাৰ আহত মাতৃক কান্ধত লৈ হস্পিটেল লৈ গৈছে আৰু ই মাকৰ গাখীৰৰ কাৰণে চিঞৰি চিঞৰি হাহাকাৰ কৰি আছে ভোক লাগিছে চাগে কি খাব সি পানী খাব নেকি মোৰ একো নাজানো আপোনালোকে কিবা এটা কওক না কি খাব সি ৰুদ্ৰক কোৱা না কি খাব নাখায় একো নাখায় সি অনাহাৰত মৰি যাব ই নদী নাপায় তেনেকৈ নকবা পাপ লাগিব পাপ কিহৰ পাপ পাপ মাত্ৰ পৃথিৱীত এটাই আছে আমাৰ দৰে গৰীব হৈ জন্ম লোৱাটো পাপক ভয় কৰে আমাৰ দৰে দুৰ্বল আৰু ভোকাতুৰ মানুহবোৰে যিসকলে এই শিশুটোৰ চকুত
ভোগ আৰু বেজাৰৰ চকু পানী ঢালি দিছে এইসকলে কেতিয়াও পাপক ভয় নকৰে তেওঁলোকে নিষ্পাপ শিশুটোৰ মৃত্যুৰ বিনিময়ত হ'লেও তেওঁলোকক মাটি লাগে টকা লাগে সিহঁতক আমাৰ দৰে সৰু সৰু মানুহৰ তেজ লাগে প্ৰিয়া তেজ ধৈৰ্য ধৰা নদী সকলো ঠিক হৈ যাব ঠিক হৈ যাব আৰু ঠিক হ'লে বাকী থাকিল সকলো ঘৰ জ্বলি শেষ হৈ গ'ল মানুহবোৰ ঘূণীয়া হৈ গ'ল শৰীৰটো জীয়াই আছে যদিও মনবোৰ কিবা মৰি শেষ হৈ গ'ল প্ৰিয়া কৈ যোৱা নাই ৰুদ্ৰ আমি সকলো নতুনকৈ আৰম্ভ কৰিম এই কেঁচাটো কান্দোতে তোমাক কষ্ট দিছে নহয় এইফালে আহা এই সৰু সৰু ল'ৰা ছোৱালীকেইটা মুখখনলৈ চোৱা সিহঁতৰ থাকিবলৈ ঘৰ নাই পেটত দিবলৈ এমুঠি ভাত নাই এইফালে আহা এই শিৱলিংগটোৰ ওচৰত সেই ল'ৰা ছোৱালীকেইটা কিয় থিয় আছে জানা সিহঁতে ভাবিছে সেই মন্দিৰত কোনোবা ভক্ত আহিব ভক্তই গৈ সেই শিৱলিংগটোত গাখীৰ ঢালিব আৰু নলাৰে বাগৰি অহা এই গাখীৰখিনি সিহঁতে হাতেৰে বুটলি বুটলি খাব আমাৰ নিচিনা সৰু সৰু মানুহৰ ভোক আৰু চকু পানী মৰিয়ালি এই ডাঙৰ ডাঙৰ মানুহবিলাকে ৰাজ অট্টালিকা সাজিব হাঁহি ভোকৰ পেলাত চুমুক দিব আৰু চলা আমি তাকে চাই চাই হাত তালি দি কম উস্তাদ ৱাহ তাজ বলিয়ে কেঁচুৱাটো মোক কিয় প্ৰিয়া মাত্ৰ 7 দিন আগতে জন্ম হোৱা জগত জাতিৰ কেঁচুৱাটো ঘৰ পুৰা জুইটো খা ল'ব নোৱাৰি মৰি থাকিল কেঁচুৱাটো মোক কিয়া তাইৰ বুকুৰ গাখীৰ কিনি অন্তত এই কেঁচুৱাটোক জীয়াই তুলিব পাৰিব প্ৰিয়া তাইও যে এগৰাকী মাতৃ তেজ আৰু গাখীৰৰ আপোন পৰ নাথাকে জাত পাত নাথাকে সেইবাবেতো কোৱা হয় মাতৃ আৰু মাতৃ মানে হৈছে দেৱী শিৱশান্তি আশ্ৰমে আজি প্ৰমাণ কৰি দিলে মাতৃৰ বুকুৰ অমৃত আৰু তেজৰ কোনো আপোন পৰ নাই আপোনালোকৰ তেজ আৰু যশোদা তাঁতীৰ বুকুৰ অমৃতৰ শপত শিৱশান্তি আশ্ৰমৰ নিৰ্যাতিত জনতাই ন্যায় পাব হাতত অস্ত্ৰ লৈ হ'লেও ৰক্ষা কৰিব লাগিব এই পাহাৰ এই অৰণ্য এই মহাপ্ৰভু শিৱৰ মন্দিৰ অসমীয়া নাৰীৰ কলিজা হয় আলসুৱা মিঠা মৰমীয়ালো কিন্তু বিক্ৰীৰ বাবে নহয় কথা দিলো আপোনালোকক শেষ ৰক্তবিন্দু দেহত থকালৈকে এই সংগ্ৰামখনত মই আপোনালোকৰ লগত থাকি প্ৰয়োজনত তেজ দিম আৰু প্ৰয়োজন হ'লে মহাকালী হৈ ৰক্তপান কৰিম দেৱদাসে বহি থাকিলে নহ'ব নহয় গাখীৰ গিলাচ খাই দিয়ক খাবলৈ মন যোৱা নাই মোৰ খাব লাগিব ডাক্তৰে কৈছে সময়মতে ঔষধ সময়মতে খোৱা লোৱা আৰু সময়মতে কেলবেল প্লিজ মোক ইমান পুতৰ কৰিলে মই বেয়া পাওঁ মৰম আৰু পুতৰ মাজত পাৰ্থক্য আছে মই জানো আপোনাৰ ঘৰত 10টা চাকৰ আছে কিন্তু জীৱনৰ কঠিন সময়ছোৱাত এখন বিশ্বাসৰ হাতৰো প্ৰয়োজন হয় শিৱশান্তি ধামত হঠাৎ ইমান ভয়ংকৰ জুই কেনেকৈ লাগিল মোৰ ওপৰত জোকাই পৰা সেই অচিনাকি মানুহবোৰ কোন আছিল মই একো বুজিবই নোৱাৰিলোঁ চিলমিল নালাগে বুজিব এতিয়া সেইবোৰ এৰক না নহয় চিলমিল সেই মানুহবোৰে ভাবিছে যে মোৰ নিৰ্দেশতে সিহঁতৰ ঘৰবোৰ পুৰি পেলোৱা হৈছে প্লিজ সেইবোৰ পাহৰি যাওক না পাহৰিব নোৱাৰো চিলমিল পাহৰিব নোৱাৰো মই জানিব লাগিব কোনে লগালে এই জুই কোনে লগালে তুমি লগাইছা এই জুই মিষ্টাৰ আকাশ নীল বৰুৱা তোমাৰ নিৰ্দেশ
আশ্ৰম জ্বলাই শেষ কৰি পেলোৱা হৈছে তুমি বিশ্বাস কৰ মোক মই এই বিশ্বাস অবিশ্বাসৰ হিচাপ নিকাছবোৰ আমি এতিয়া নকৰাই ভাল হ'ব নেকি জিলমিল তুমি অলপ বাহিৰতে ৰোৱা মিষ্টাৰ বৰুৱাৰ লগত মোৰ অলপ কথা আছে ঠিক আছে আশ্ৰমৰ সেই মাটিখিনিৰ লগত তোমাৰ কি সম্পৰ্ক আকা তোমাৰ দেউতা মোৰ বিজনেছ পাৰ্টনাৰ মই যি কৰিছোঁ কেৱল তোমাক পাবৰ বাবে কৰিছোঁ প্ৰিয়া মোক পাবৰ কাৰণে তুমি আশ্ৰম জ্বলাই শেষ কৰি পেলোৱা ষড়যন্ত্ৰ কৰিছা ষড়যন্ত্ৰ নহয় সেই ঠাইখিনি চাফা কৰি পেলোৱাটো আমাৰ বিজনেছ পলিচি আছে আৰু তোমাৰ লগত থকা মোৰ সম্পৰ্ক শেষ কৰি পেলোৱাটো মোৰ প্ৰেমৰ পলিচি প্ৰিয়া প্ৰয়োজন হ'লে মই তোমাৰ বাবে মোৰ বিজনেছ পলিচি সলনি কৰি পেলাম আৰু যিকোনো প্ৰয়োজনতে মই মোৰ প্ৰেমৰ পলিচি সলনি কৰিব নোৱাৰো মই তোমাক ভাল পাওঁ প্ৰিয়া মই অন্য এজনক ভাল পাওঁ আকাশ মই তোমাৰ বাবে মৰিবও পাৰোঁ আৰু মই মোৰ প্ৰিয়জনৰ কাৰণে মৰিবও পাৰোঁ আৰু প্ৰয়োজনত মাৰিবও পাৰোঁ মই তোমাক কেতিয়াও আনৰ হৈ যাবলৈ নিদিওঁ বাৰিষাৰ বাউলী নৈখন কাৰো আপোন নহয় আকাশ সাগৰৰ লগত মিলিবলৈ আহিছোঁ যেতিয়া সাগৰৰ লগত মিলিহে ক্ষান্ত ময়ো তোমাৰ প্ৰেমৰ তৃষ্ণাটোৰ প্ৰিয়া তুমি যদি মোৰ নোহোৱা তেতিয়া কাৰোৱে হ'ব নোৱাৰা কাৰোৱে হ'ব নোৱাৰা তুমি ঠাণ্ডা মানে কোকা কোলা নহয় মিষ্টাৰ আকাশ নীল বৰুৱা চকু পানী মানে দুৰ্বলতা নহয় আৰু মন গ'লে যে বজাব পাৰিবা এই কলিজাটো মন্দিৰৰ ঘণ্টা নহয় মই তোৰ বিবেক আকাশ বিবেক মোৰ বিবেক তোৰ বিবেক আবেগিক নহবি বিবেকৰ কথা শুন আৰু প্ৰিয়াক পাহৰি যা প্ৰিয়াক মই কেতিয়াও পাহৰিব নোৱাৰোঁ মই তাইক প্ৰিয়া মোৰ জীৱনৰ প্ৰথম আৰু একমাত্ৰ প্ৰেম কিন্তু প্ৰিয়াৰ প্ৰেম তই নহয় আকাশ প্ৰিয়াই কেৱল তোক সন্মান কৰে প্ৰিয়াৰ প্ৰেম ৰুদ্ৰ প্ৰিয়াৰ প্ৰেম প্ৰিয়া মোক কেতিয়াও পাহৰিব নোৱাৰে এনেহ'লে তোৰ এই প্ৰেমৰ যুঁজখনত হাৰি যাবলৈ সাজু হ নাই এই আকাশ নীল বৰুৱা কেতিয়াও হাৰিব নোৱাৰে বিবেকে কেতিয়াও মিছা কথা নকয় আকাশ তই প্ৰিয়াক পাহৰি যা প্ৰিয়া তোৰ কেতিয়াও হ'ব নোৱাৰে নহয় প্ৰিয়া কেতিয়াও তোৰ নহয় প্ৰিয়া কেৱল ৰুদ্ৰ প্ৰিয়া তাই ৰুদ্ৰ প্ৰিয়া নাই প্ৰিয়া মোৰ কেৱল মোৰ তোমাৰ সকলো সপোন তুমি টকাৰে কিনি পেলাব পাৰিবা মুহূৰ্ততে তুমি টকাৰে কিনি পেলাব পাৰিবা মোৰ এই বিশাল সাম্ৰাজ্যৰ সম্ৰাজ্ঞী তুমি কি নাই মোৰ যে তোমাক এই পৃথিৱীৰ আটাইতকৈ সুখী নাৰী কৰি তুলিব নোৱাৰিব কি নাই নাই মোক সহায় নকৰিবা মোক আৰু পুতৰ প্ৰয়োজন নাই মই ইমান দুৰ্বল নহয় এজন শক্তিশালী মানুহ মই
এজন দুৰ্দান্তভাৱে শক্তিশালী মা আকাশ আকাশ এজেবেল মই বাৰু বৰ দুৰ্বল হৈ পৰিছো নেকি মোৰ মুখখন বাৰু বৰ কুৎসিত হৈ পৰিছে নেকি এই ভৰিখনৰ বাবে এই দাগ লাগি যোৱা মুখখনৰ বাবে সকলোৱে বাৰু মোক পুতৰ চকুৰে চাই নেকি এজেবেল কোৱা না সকলোৱে বাৰু মোক পুতৰ চকুৰে চাই নেকি এই প্ৰিয়াই বাৰু মোক ঘৃণাৰ চকুৰে চাই নেকি এজেবেল এই দেহাটো ঘূণীয়া হ'লেও মোৰ দেখোন কলিজাটো এতিয়াও ধুনীয়া হৈ আছে কেৱল তোমাৰে নাম লিখা আছে প্ৰিয়া কেৱল তোমাৰ